শারদীয় দুর্গা পূজা লয় মাজত মাত্র আর তিনটা দিন বাকি। এটা মৃৎশিল্পী সকলে দুর্গা মার মৃন্ময় মূর্তি সমূহ রং তুলিকারে শেষ পরক দিয়া দেখিলে পাওয়া গেছে। আর এই মুহূর্তে মানে উপস্থিত আছো গোয়ালপাড়া চহৰৰ নতুন বাজারের সত্যপালর মৃৎশিল্পর কারখানাত। আর এই সত্যপালর মৃৎশিল্পর কারখানাত দেখিলে পাওয়া গেছে এ ধরনের সুন্দরভাবে দুর্গা মার মৃন্ময় মূর্তি সমূহ শারী শারী কয় ইয়াত রাখি থাকা হয়েছে। নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখাম গোৱালপাৰা চহৰৰ সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰা দেখুৱাই আছোঁ, কিয়নো শারদীয় দুর্গা পূজালৈ মাজত মাত্ৰ আৰু তিনিটা দিন বাকী। এতিয়া রং তুলিকাৰে শেষ পৰক দিয়া দেখিবলৈ পোৱা গৈছে যে দুর্গা মাৰ মৃন্ময় মূৰ্তিসমূহ। আৰু এই সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰাই গোৱালপাৰা চহৰৰ বিভিন্ন পূজা মণ্ডপত এই দুর্গা মাৰ মৃন্ময় মূৰ্তিসমূহ লৈ যাব। আমি দেখুৱাই আছোঁ নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক, কিয়নো পূজালৈ মাজত মাত্ৰ আৰু তিনিটা দিন বাকী। এতিয়া ব্যস্ততা বাড়িছে যে মৃৎশিল্পীসকলৰ, আৰু তাৰ সমান্তৰাল কয় পূজা মণ্ডপ নিৰ্মাণ কৰাটো এতিয়া ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। যি পূজা কমিটিসমূহ আমি দেখুৱাই আছোঁ, যি গোৱালপাৰা চহৰৰ সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰা দেখুৱাই আছোঁ, এনেধৰণৰ শাৰী শাৰী কয় দুৰ্গা মাৰ মৃন্ময় মূৰ্তিসমূহ ইয়াত ৰাখিছে। আৰু ইয়াৰ পৰাই গোৱালপাৰা চহৰৰ বিভিন্ন পূজা মণ্ডপত লৈ যাব যি দুৰ্গা মাৰ মৃন্ময় মূৰ্তিসমূহ। আমি দেখুৱাই আছোঁ এনেধৰণৰ দুৰ্গা মাৰ মৃন্ময় মূৰ্তিসমূহ দেখুৱাই আছোঁ। মোৰ লগত যি সত্যপাল আছে পুনৰ মানে কথা পাতিব বিচাৰিম। দাদা অকণমান অকণমান কিমানটা মূৰ্তি বনাইছে? এঘাৰটা আছে। গোৱালপাৰা টাউনৰে এইবিলাক এতিয়া ব্যস্ত বাঢ়িছে। বাইশ হাজাৰ পঁচিছ হাজাৰ এনেকুৱা। গোৱালপাৰা চহৰতে যাব? গোৱালপাৰা চহৰতে কিমানজন কাৰিকৰ আছে? চাৰিজন আছে। কমপ্লিট হৈছে মূৰ্তিসমূহ? মূৰ্তি হৈছে কমপ্লিট, অলপ বাকী আছে। অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰা দেখুৱাই আছোঁ। এঘাৰটাই যে দুৰ্গা মাৰ মৃন্ময় মূৰ্তি বনাইছে, আৰু এই মূৰ্তিসমূহৰ দাম প্ৰায় পঁচিছৰ পৰা ত্ৰিছ হাজাৰ টকা বুলি জানিব দিছে যে সত্যপালে। আৰু প্ৰায় তিনি চাৰিজন কাৰিকৰে এনেধৰণৰ ৰং তুলিকাৰে শেষ পৰক দিয়া দেখিবলৈ পোৱা গৈছে। আমি নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰা দেখুৱাই আছোঁ। পুনৰ কৈছোঁ শারদীয় দুর্গা পূজালৈ মাজত মাত্র তিনিটা দিন বাকী। আর আমি নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱালোঁ গোৱালপাৰা চহৰৰ সত্যপালৰ মৃৎশিল্পৰ কাৰখানাৰ পৰা দেখুৱালোঁ এনেধৰণৰ যে সত্যপালৰ মৃৎশিল্পৰ কাৰখানাত এই দুর্গা মাৰ মৃন্ময় মূৰ্তিসমূহ ৰং তুলিকাৰে শেষ পৰক দিয়া দেখিবলৈ পোৱা গৈছে। হয়, আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।